लो। এইটো শুনি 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 আমনি লাগিল, কাণ পকি গ'ল বুলি ক'ব লাগিব। এইটো শুনি থাকোঁতে বচপন কা প্যাৰ মুঝে ভুল নাহি জানা ৰে, এইটো মানে গোটেই আপুনি যদি যেতিয়াই মোবাইলটো খুলিছে, হোৱাটছআপৰ ষ্টেটাছ, ইনষ্টাগ্ৰাম, য'লৈকে নাযায় এই ল'ৰাটোৱে এইটো গোৱা গানটোৱে বৰ্তমান সময়ত গোটেই ইণ্টাৰনেট জগতত চৰ্চা লাভ কৰিছে। সেইবিলাক বাৰু পাছৰ কথা, আজি আন এটা বিষয়েও যথেষ্ট প্ৰসংগত আহিছে, চৰ্চা লাভ কৰিছে, সেইটো হৈছে কুণাল পাণ্ডিয়াৰ কৰোণা ভাইৰাছ হৈছে, কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে কুণাল পাণ্ডিয়া। আৰু ইয়াৰ বাবে কালি হ'বলগীয়া আছিলে মেটছখন, অৰ্থাৎ 27 জুলাইত হ'বলগীয়া আছিলে এই মেটছখন, সেইখন 28 জুলাই অৰ্থাৎ আজিলৈ পোষ্টপ'ন কৰা হৈছে। আৰু যিখন তৃতীয়খন T20 সেইখনটো 29 তাৰিখে হোৱা কথা আছে, অৰ্থাৎ কাইলৈ, সেইখনো একেটা সময়তে থাকিব, সেইখন বাৰু পিছলৈ নাযায়। এতিয়া শেহতীয়াভাৱে খবৰ ওলাই অহা মতে কোৱা হৈছে যে কুণাল পাণ্ডিয়াৰ আশে পাশে যিসকল মানে ক্ৰিকেটাৰ আছিলে, কুণাল পাণ্ডিয়াৰ কণ্টেক্টত যিসকল প্লেয়াৰ আছিলে ইণ্ডিয়াৰ 8জন প্লেয়াৰ, তেওঁলোকৰ ৰেপিড যিটো টেষ্ট হয় কৰোণাৰ, সেই ৰেপিড টেষ্টটোৰ ক্ষেত্ৰত কোনো পজিটিভিটি নাই বুলি কৈছে, পজিটিভ ওলোৱা নাই বুলি কৈছে, নিগেটিভ ওলাইছে। এইটো ভাল কথা, আৰু সেইটোৱে ইয়াকে প্ৰমাণ কৰে যে আজি অৰ্থাৎ 28 তাৰিখৰ ৰাতি খেলখন অনুষ্ঠিত হ'ব, আৰু যিখন তৃতীয় T20 সেইখন কাইলৈ অৰ্থাৎ 29 তাৰিখে অনুষ্ঠিত হ'ব। সাধাৰণতে আপডেট দিয়া নাছিলোঁ এই ক্ষেত্ৰত, কালি যিহেতু এটা ভিডিঅ' দিয়াই হৈছিলে, গতিকে আজি দিয়া হৈছে ইয়াৰ ওপৰত। আৰু বহুতে সুধি আছিলে যে নহ'ব নেকি 1900টাত আছিলে, এতিয়া যিহেতু তেওঁৰ আশে পাশে থকা কেইজনো পজিটিভ ওলোৱা নাই, নিগেটিভহে ওলাইছে, গতিকে এই ক্ষেত্ৰত ইমানো বেছি চিন্তা কৰিবলগীয়া কথা নাই। আৰু জনাবলৈ চেষ্টা কৰিম যদিহে আৰু কিবা বিশেষ আপডেট আহে, কিন্তু বৰ্তমান সময়লৈকে আপডেট হোৱা অহা মতে ৰাতি প্ৰায় 8 বজাত খেলখন অনুষ্ঠিত হোৱাটো প্ৰায় নিশ্চিতই হৈছে বুলি ক'ব লাগিব। আৰু আজি খেলখন আমি চাবলৈ পাম, আৰু যিখন তৃতীয় সেইখন কাইলৈ অনুষ্ঠিত হ'ব। গতিকে বৰ্তমান সময়ত অলিম্পিকো চলি আছে, অলিম্পিকৰ ক্ষেত্ৰতো বিজি আছোঁ, চাই আছোঁ অলিম্পিক খেলবিলাকো, ভাল লাগিছে। পদক হয়তো এটাই আহিছে, তাতকৈ বেছি অহা নাই, আৰু আহিব পাৰে। এতিয়া ৰেচলিঙৰ খেল আছে, কালি লভলিনা জিকিলে, ঠিক সেইদৰে বক্সিঙতো বহুত প্লেয়াৰ আছে। শ্বুটিঙে এবাৰ নিৰাশ কৰিছে, যিটো বন্দুক পিষ্টল এইবিলাকে নিৰাশ কৰিছে, তাত পদক পোৱা নাই, কিন্তু এবাৰ আশা আছে, আৰু আশা আছে, এতিয়াও খেল বাকী আছে, PV সিন্ধু আছে, গতিকে চাওঁ আগলৈ কি হয়, সেইখিনি মোৰ পাছৰ কথা। গতিকে আজিৰ যিটো খবৰ কুণাল পাণ্ডিয়াৰ কথাটো মই নিউজটো দিলোঁ। যদিহে ভাল পালে আপোনালোকে এটা এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ যদি নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে মই দিম্পৰ বিদায় মাতিছোঁ, ধন্যবাদ।